কবিতার শিরোনামা দেউতা। দেউতাও তৈ মোৰ জীৱন পোহৰ, তৈ স্বৰ্গ তৈ মৰ্ত তয়ে মোৰ ঈশ্বৰে। শিৱপ্ৰাপ্তিত জীৱ বাবা মহাকাল হৈ লৈ গ'ল তোক চিৰদিনলৈ অজান দেশৰ নিজান মুলুকলৈ। পুৱতি নিশা গলি আমাক এৰি থৈ সোণোৱালী জিলিকনি বাট সৰগৰে, সাঁচা নেকি তাতে চাই থৌ একেথৰে। ৰাঙলী বেলিৰ সোণালী আভা হৈ সাঁচা নেকি সৰগত দিয়া মোক জনাই, খাইছো দিয়া তোৰ শেষ চুমাতি, সেতিয়াও লাগি আছে তাৰ পৰক্তি। মাজ নিশা ফেচাৰে নেও নেও বিননি, ভাঙি যায় মোৰ কমলে হিয়া খনি। মনে মুকুতা নালাগে মোক, লাগে মাতো কাষতে তোক। সৰগৰ জনবেলি সকলো অখাৰে, মাথো লাগে মৰমৰ মাঠ এখাৰে। শুভ্ৰ যৎস্নাৰে যৌতি দিনৰ পোহৰে তোৰ অবিহনে সকলো নিথৰে। জিলিকে জেউতি তজো যিপিনে চাও, সুন্দৰ মুখখনি তোৰ সকলোতে দেখো। বিশাল ব্যক্তিত্ব তোৰ অম্লান হৈ ৰক, চিৰকাল সকলোৰে আদৰ্শ হৈ পৰক। জনমে জনমে যেন তোৰে কন্যা হওঁ, তোৰে বুকুৰে যেন মৰম কণ পাওঁ।